ফ্ৰেণ্ডছ, মই আজি এইখন এখন লেতেৰা দেখিবলৈ চুইচ বৰ্ডৰ ওপৰত একো হেঙিং ৱেঙিং কৰিবৰ কাৰণে একো বস্তুও নাই, গতিকে মই ভাবিছোঁ এইটো এটা লাভ শ্বেপ দি পেলাই ইয়াতে অকণমান ড্ৰয়িং কৰি লৈছোঁ। আৰু এইটো অকল চিম্পল এডাল ট্ৰী আৰু তাতে চব ব্ৰাঞ্চতে মই এটা এটা ফুল দি দিছোঁ, গতিকে এইখিনি মই পেইণ্ট কৰিম, কালাৰ পেইণ্ট কৰিম, ফিনিশ হোৱাৰ পিছত মই আপোনালোকক দেখাম কেনেকুৱা দেখা হৈছে। গতিকে ব্লকচোন আজি পেইণ্ট কৰোঁ। মোৰ ওচৰত অকল এইটো আল্ট্ৰা কালাৰ, ব্লেক কালাৰ আৰু কেমেল ফেব্ৰিকা এক্ৰাইলিক কালাৰ্ছৰ আল্ট্ৰা, এইটো আল্ট্ৰা কালাৰ য়েল্ল', এই তিনিটা অকল ছেট আছে। এই তিনিটাৰে মই ৱালৰ পেইণ্টিংটো কৰিম বুলি ভাবিছোঁ আৰু লগত অকল এটা ব্ৰাছ আছে। ড্ৰয়িংটো কেনেকুৱা পালে? যদি আপোনালোকে এই ড্ৰয়িংটো ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।